birthday. Long live. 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 Jones Intika III, having been nominated as a candidate to fill a seat in the House of the People, to do swear in the name of God. Solemnly affirm that I will bear true faith and allegiance to the Constitution of India as by law established, and that I will uphold the sovereignty and integrity of India. ब्लैक वाले हैं ना, ब्लैक एक कोरिया से है ना, ब्लैक अपन कोर ऐसे Oh, block letters. Yeah. Yes, yes. আজি আমি এ পি এইচ এল সি ফালৰ পৰা নম্বৰ 6 ডিফু এস টি কনষ্টিটুৱেঞ্চি পাৰ্লিয়ামেণ্টেৰী ইলেকশ্যনৰ কাৰণে আমি নমিনেশ্যন পেপাৰ্ছ আমি সাবমিট কৰি আহিলো। আমিহে প্ৰথম সাবমিট কৰিছো, কোনো কেণ্ডিডেটে সাবমিট কৰা হোৱা নাই এতিয়ালৈকে। আমি প্ৰথম সাবমিট কৰিছো আৰু আমি এ পি এইচ এল সি জিকিমেই বুলিতো আমি সকলোৱে জানো, কাৰণ মাত্ৰ এ পি এইচ এল সি হে শ্বিডিউল ট্ৰাইবসকলৰ, যিমান শ্বিডিউল ট্ৰাইব আছে, ট্ৰাইবসকলে, শ্বিডিউল ট্ৰাইবসকলে আদিবাসী আৰু খিলঞ্জীয়া অসমীয়াসকলৰ মাটি আৰু জাতি যুগ অকল আমি এ পি এইচ এল সিহে ৰক্ষা কৰিবলৈ আমি কাম কৰি আছো। আৰু কোথাও কৈ আছো অন্য বিজেপি, কংগ্ৰেছ, এ পি চি পি আই এম এল, কমিউনিষ্ট বা এ এছ ডি চি সকলে আমাৰ জাতি আৰু মাটি ৰক্ষা কৰিব লাগে বুলিতো একেবাৰে নকয়। নট অনলি ডেট, আমাৰ ছিক্স শ্বিডিউলটো একেবাৰে উইকেণ্ড কৰিবলৈ, দুৰ্বল কৰিবলৈ,
গভর্নমেন্টে পঞ্চায়েত ইয়াত ইন্ট্রোডিউস করেছে, ডিমাহাসাওত পঞ্চায়েত ইন্ট্রোডিউস করেছে, কার্বি আংলংতো পঞ্চায়েত আইনেরে ইলেকশন পাতিছে, কাউন্সিল ইলেকশন। সেই কারণে আমার অটোনোমাস কাউন্সিলটো পঞ্চায়েত করবলৈহে বিচাৰি আছে। এইটোর বিরুদ্ধে আমি যুঁজি আছো আর আমি জিকিম বলে আশা করছো।